সেই কারণেই কৈছো একদম জুখৰ বুৱাই নাপালে তাকে হেৰি কৰা বুজা গোটেই ঘৰটো নালাগে অকল ড্ৰয়িং ৰুমটো অকণমান হাতেৰে জোৰ দি একদম চিকচিকীয়াকৈ মুচি দিয়া হয় নেকি মুচি দিব লাগিব চিকচিকীয়াকৈ ঐ শুন মানে আমাৰ নাথে এটা পাপ মোচন যজ্ঞ পাতিব খুজিছে সেইকাৰণে আমি সবৰে পেৰা কালেকশ্যন কৰি আছো মানে ৰাইজৰ কাৰণে কৰিব আৰু সবৰে কাৰণে কৰিব ভালৰ বাবেই মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিম তুমি য'তেই থাকা সুখেৰে থাকা অ মহা আপুনি ইয়াত বহি আছে নহয় মই কুতুব মিনাৰৰ ওপৰত বহি আছো এই মূৰ্খ দেখা নাই ইয়াতে বহি আছো নহয় মানে মোৰ কথা এটা সুধিবলৈ আছিলে যে আহা তাৰমানে তই ক'ব খুজিছ যে বিয়াৰ পিছত তোক এটা ভাড়াৰ ৰুম লাগিব নহয় জানো এই সেইবোৰ নহয় আমি মানে এলেংমৰালৈ যাম আপুনি কিন্তু মোক প্ৰশংসা কৰিব লাগিব তাত তোক মই কি বুলি প্ৰশংসা কৰিব লাগিব প্ৰশংসা মানে কি আৰু মই ভাল খানা বনাবলৈ জানো ঘৰৰ চব কাম কৰিব জানো ডাঙৰক শ্ৰদ্ধা কৰোঁ সন্মান কৰোঁ আৰু ধান ৰোৱা ধান বোৱা ধান কাটা ধান ইত্যাদিবিলাকো তই জানো এই সেইবোৰ ক'লে কি হ'ব মই সেইবোৰ কৰিব নাজানো নহয় এই মূৰ্খ এই শুন কম্পিউটাৰৰ একো নজনা মানুহে অকল চাৰ্টিফিকেটখন লৈ চাকৰি পায় কাম জনা নজনাটো ডাঙৰ কথা নহয় চাৰ্টিফিকেটখনেই হৈছে মূল কথা অঁ সেইটো হয় এবাৰ বেয়া হৈ যোৱাৰ পিছত কোনোবাই খেদিব পাৰিব নেকি নোৱাৰে এই কেতিয়াও নোৱাৰে সেইকাৰণে চাৰ্টিফিকেট দি দিম নহয় যেনে তই ধুনীয়া গান গাব পাৰ এক্টিং কৰিব পাৰ সদৌ অসম ভিত্তিত নহয় নাই এটা কাম কৰোঁ আন্তৰ্জাতিক সেইটো অলপ বেছি হ'ব নেকি আন্তঃৰাষ্ট্ৰীয় তই পুৰস্কাৰ বহুত পাইছ দৰকাৰ পৰিলে দেৰাদুন উৰিষ্যা ক'ৰবাৰ প্ৰতিযোগিতাৰ চাৰ্টিফিকেট তোক মই বনাই দিম আৰে ভাই অৰিজিনেল নেকি আৰে নাপায় কি আচ্ছা তোক বাৰু কিবা উপাধি লাগিব নেকি যেনে ধৰ নাট্যশ্ৰী নৃত্যশ্ৰী বাঁহীশ্ৰী তবলাশ্ৰী তালশ্ৰী হা লাগিব নেকি মিছেছ কলিতা ক'লেই হ'ল অঁ এতিয়া মোৰ ডিমাণ্ডটো একেবাৰে বাঢ়ি যাব মানুহে মোক গামোচা পিন্ধি আদৰি নজনাব আৰু কোনোবা নাটকৰ প্ৰতিযোগিতাত তোক বিচাৰকো পাতি দিব পাৰে বুজি পাইছা নাই 25-30 বছৰে নিষ্ঠাৰে নাটক কৰি থকা মানুহবিলাকে তোৰ পৰিচয় বিচাৰি তোলৈ ভেবা লাগি চাই থাকিব এলেংমৰালৈ যোৱাটো নহ'ব দেওবাৰে আমি গাঁৱলৈ যাম ককাৰ ওচৰলৈ নহ'ব দে এলেংমৰালৈ যাবই লাগিব এলেংমৰালৈ গৈ তই কি কৰিবি আচল কথা হৈছে তোৰ বিয়াখন তোৰ বিয়াৰ দায়িত্ব লৈছো মাহীয়ে আৰু মই আৰু শুন তোক যিমান চাৰ্টিফিকেট লাগে আনি দিম খালি তই আমাৰ ফালে থাকিব লাগিব আকৌ মাৰক তোক সন্মান কৰিব আছেই গতিকে এই বুজিছো বুজিছো হ'ব এদিনৰ কাৰণেনো গৈ কি লাভ সদায় কাৰণে যোৱাটোহে আচল কথা ন ন মানে 10-11-12 হ'ব দিয়ক মই আহিছো মূৰ্খ তথাপিও চাৰ্টিফিকেট টাৰ্টিফিকেট আং বাং কৰি হ'লেও এইক আমাৰ লগত ৰাখিবই লাগিব অকণমান আহিবচোন বৌ শুনিছেনে অ পানী গ্লাছ আনিবচোন অ মোৰ বৈদ্য পিয়াহ লাগিছে বৌ অ বৌ শুনিছেনে আহক সকলো ৰেডি কৰি থৈছোঁ আজি মোক কৰা অপমানৰ ফল আজি পাই যাব কোনোবা এটা আহিছে বৈ আহিছে চাগে বঢ়িয়া লাগিব বঢ়িয়া ফূৰ্তি লাগিব আজি মোক ঘৰৰ পৰা উলিয়ালে কাম কৰা মানুহ কৰিলে আজি চব মজা মই বাহিৰ কৰি দিম হওক ময়ে গৈছিলোচোন উহ
বা ও বা ও বা ও আপুনিহে পৰিলে মুন্দাব নপৰিলে কি কৈছা ও মই অতজনী মানুহ নপৰি কোন মুন্দাৰ বৌ পৰিব ইমান পিছলকে মুচিবলৈ কি পাইছিল তোমাক আপুনিহে কৈছিলে চিকচিকীয়াকে মুচিবলৈ মই একদম চাবোন পানী ও নহয় পানী মাৰি একদম চিকচিকীয়া কৰিব খুজিছিলো আপোনাৰ কাৰণে মই বৰ দুখ প্ৰকাশ কৰিছো সম্বৰ্ধনাও জনাইছো কি হ'ব সম্বৰ্ধনা জনাই উঠোৱা মোক ধৰাচোন উঠোৱা ধৰা উঠাইছো আপোনাক অকলে উঠোৱাৰ সক্ষমতা মোৰ নাই অ আই বোবাই সেইখন সক্ষমতা মোক দিয়া নাই আৰু কোনোবা এজন অহা হলে কি কৰিছা পিছল কৰিবলৈ কোনে কৈছিল হা কোনে কৈছিল উমা ভাগ্য ভাল আমি দুটা পৰিলো সন্ধ্যা যে নপৰিল ন তাৰ ঘৈণীয়েক নপৰিলে আমি পৰিলো তাৰ ভাগ্য কি কৈছা এনে চাই থাকিব নালাগে মোক উঠা সোনকালে বৰ দুখ পালো দে উঠা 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 ভাৰটো মোৰ গাতে নিদিব ধেত তেৰি ফোনটো লগা নাই যে ঘৰৰ মানুহবোৰৰ কথাবোৰ ক'ব লাগিব ন কি কৰিছা তাকেহে মানে মাহঁত যে এলেংমৰা ঘৰলৈ যাব নোৱাৰে তাকে ঘৰত খবৰটো দিব খুজিছো তেতিয়া বস্তু অলপ কমকৈ যোগাৰ কৰিব পাৰিব মানে তোমালোক যাবাই নেকি দাদাই নামানে নহয় আৰু চোৱা মইতো দাদাৰ কথা মানিবই লাগিব মানে আমাক পুৰোহিতে কৈছিল হোমৰগুৰিত ৰ'দ হওক বৰষুণ হওক বতাহ হওক ঠাণ্ডা হওক গৰম হওক চবতে বোলে আমি দুইজনে একেলগে থাকিব লাগিব কেতিয়াও পৃথক হ'ব নালাগে তথাপিও এবাৰ ভাবি চাবা নেকি মহামহী বেয়া পালে বৰ ডাঙৰ কথা হ'ব তুমি কথাবোৰ ওলোটাকৈ কৈছা যে ওলোটাকৈ কোৱা নাই অ' মানে অলপ কথাবোৰ ভাবি চাবলৈ কৈছো তাৰ মানে তুমি নোযোৱা যাবলৈতো মনটো আছেই কিন্তু কথাবোৰ বেয়া হ'ব নহয় এতিয়া তুমি পিটিককে যাব নোৱাৰো বুলি কৈ দিলে নহব নহয় তুমিয়ে দেখোন যাবলৈ জোৰ দিছিলা মই এতিয়া মত সলনি কৰিছো মই তোমালোকৰ লগত যাব নোৱাৰিম তুমি যাব নোৱাৰো বুলি ক'লে নহব নহয় শুনা না দাদাই কিন্তু সিধাই বেয়া পাব কোনজন দাদাৰ কথা কৈছা তোমাৰ দাদা ধেত মোৰ দাদাই কোন যাব কোন নাযাব একোৱে ক'ব নোৱাৰে তোমাৰ দাদাই যদি কয় মই যাব পাৰো ইনে নাযাওঁ মই মহামাহী ফালেই থাকিম তাৰমানে তুমি দল সলনি কৰিছা নিৰ্বাচনৰ সময়ত যে ইটো দলৰ পৰা সিটো দললৈ জঁপিয়াই দিয়ে তুমিও তাৰমানে তেনেকৈ জঁপিয়াই দিছা এই যি ভাবা ভাবা অ' বৌ তুমিও নাযাবা মহামাহীয়ে বেয়া পালে বৰ ডাঙৰ কথা হ'ব কি ঠিক কাইলৈ পৰহিলৈ যদি তোমালোকৰ সম্পত্তিৰ পৰা তাৰ্য কৰি দিয়ে এলেংমৰালৈ যোৱাৰ লগত ইমানখিনি হ'ব পাৰেনে পাৰেতো গতিকে কথাবোৰ অলপ ভাবি চাবা জানো পাই মই কাক এৰিম কাক ধৰিম একোৱে বুজি পোৱা নাই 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 মই কিন্তু এখেতৰ ফালে থাকিম বুজিছা এই যি কৰা কৰা মই কথাটো ক'লো আৰু বুজিছা এলেংমৰালৈ মই একেবাৰে যোৱা কথাটোহে ভাবিছোঁ এদিন গৈনো কি লাভ আহিছোঁ এই যে একেবাৰে এলেংমৰালৈ যোৱা কথা ক'লে কথাটো কি জানো পাই মানুহবোৰে এনেকৈ পাভলুটি মাৰিলে কেনেকৈ হ'ব বাৰু এতিয়া চাগে এখেতে মইহে যাব লাগিব কঁকালটো এতিয়াও লাগিয়ে আছে মোৰহে গাত দুখ মইনো কেলে চিকচিকীয়াকৈ মুচিবলৈ কৈছিলোঁ
ইমান চিঞৰি আছো, আপুনি শুনা নাই? কি কথা কোৱা হে, তুমি চিঞৰিবা আৰু মই নুশুনিম? অৰা, মই যদি আমেৰিকাতো থাকো, তুমি ইয়াৰ পৰা চিঞৰিলেও মই শুনা পাম। বাই দা ৱে, তোমাৰ হৈছে কি শুনজনী? হবলৈ কিটো আছে শুন, মই পৰিলো। আচ্ছা ৰবা, শুন ৰবা, অলপ আগতে ধাৰামকৈ কিবা শব্দ এটা শুনিছিলো হে। অঁ, ময়ে পৰিলো। মই আকৌ ভাবিছিলো ট্ৰাকৰ পৰা কোনোবাই 20-30 কুইণ্টল মাল পেলাই দিছে নেকি। এ নহয় অ, ময়েহে পৰিছিলো। এই দীপকে মজিয়াখন মুচি আছিল, তাতে গৈ পৰিলোগে। আচ্ছা, তাৰ ইমান সাহস, মজিয়া তিয়াই তোমাক পেলাই দি। এ ৰবচোন, ইমান চিঞৰ বাখৰ কেলে কৰিছে বাৰু? মোৰে ভুল আছিল। ইও হেৰা, মালিচ কৰি দিওঁ দিয়া। নেলাগে দিওঁ দিয়া। অহ, নেলাগে, বহি থাকক আপুনি। ৰাতিকে গৰম পানীৰ বেগটো ল'ব লাগিব অকণমান, আৰু যদি ভাল নাপাওঁ পেইন কিলাৰ কেইটামান খাই দিব লাগিব। হ'ব দিয়া, ৰাতি মই তোমাৰ গৰম পানীৰ ব্যৱস্থা কৰি দিম। চে, এনেকৈ হ'লে এতিয়া পৰহিলৈ যাম কেনেকৈ বাৰু? ভাল পাই যাবা, এ হাড় ভাঙা নাই নহয়। আৰু এই তোমাৰ আঘাতটোৱে হাড়কেইডাল পোৱাৰ আগতে এটা বৃহৎ প্ৰলেপ, মানে মঙহৰ প্ৰলেপ পাৰ হৈ যাব লাগিব না। হ'ব, মোৰ প্ৰশংসা কৰি থাকিব নালাগে, ভৰ একেবাৰে। হেৰি শুনকচোন, এই মুনৰ লগত কিবা কথা পাতিছিলে নেকি? নাই পাতা ৰবা, তাক বুজিছা, অকলশৰীয়া কৰি দিব লাগিব, শেষত সি আমাৰ লগত যাবলৈ বাধ্য হ'ব। অৰ্চনাকটো আমাৰ হাতলৈ আনিলোৱে। এ, তাইক আমাৰ হাতত আনিবলৈ কিটো আছে, এটা ধমকিৰ কথাহে। হেৰা, তুমি সন্ধ্যাৰ লগত কথা পাতা বুজিছা, মই চাবিটো অকণমান পকাই দিছোঁ, তাইক হাতৰ মুঠিত আনিব পাৰিলে কিল্লা ফাট, বাকীবিলাকক তেতিয়া আমি পাত্তা নিদিলেও হ'ব। ৰক্তপাতবিহীনভাৱে সকলোৱে আমাৰ ওচৰত আত্মসমৰ্পণ কৰিব, এই বিখ্যাত যুদ্ধৰ পৰিসমাপ্তি ঘটিব। বুজি পাইছো ৰবা, ৰাতিলৈ বা কিমান জ্বলে আয়ো মায়ো কৰি। এটা কাম কৰো বুজিছা, হেৰা, গৰম পানী হঠাৎ বেগত ভৰাই আনো, এই মাল তলত লৈ ল'বা, হোল বডি গৰম হৈ থাকিব, মই এতিয়া আনি আছো ৰবা, ৰাতিলৈ ৰ'ব নোৱাৰি। অঁ, নাযায়, পাহিও নাযায় নহয়, আৰু আমাকো যাবলৈ মানা কৰিছে। সেয়া অভিসন্ধি, মোৰ এগেইনষ্টত পুৰা অভিসন্ধি চলিছে। তাইক প্ৰলোভন দি তাইক নিজৰ ফলীয়া কৰি লৈছে দেউতাই। কিটো প্ৰলোভন আকৌ? কি কি প্ৰলোভন অ আকৰি, তুমি নাজানা, তুমি আকৰি হৈ আছা। মোক এলেং মৰা যোৱাত বাধা দিবলৈ কি এইবোৰ কৰিছে মই জানো নহয়। এটা এটাকে মানুহবোৰ নিজৰ ফলীয়া কৰি মোক দুৰ্বল কৰি পেলাব খুজিছে। হেৰি, কথাবোৰ আকৌ এবাৰ ভাবি চাওকচোন। মানে আমি যদি মা দেউতাৰ কথা নুশুনি গাঁৱলৈ নগৈ যদি এলেং মৰালৈ যাওঁ নহয়, আমাক সম্পত্তিৰ পৰা তাৰ্য কৰি দিব, মানে অধিকাৰৰ পৰা বঞ্চিত। তেতিয়া কৰক, মোক অধিকাৰৰ পৰা বঞ্চিত কৰক। হেৰা, এই মোন কাকতি তোমাৰ মানুহটো সম্পত্তিৰ কাৰণে চিন্তা কৰা মানুহ নহয়। সম্পত্তিৰ কাৰণে চিন্তা নকৰিব কিয়? আপুনি নকৰিলেও মই কৰিম পাই। মোৰ যেতিয়া আপোনাৰ লগত বিয়া ঠিক কৰিছিল, দেউতাই আপোনালোকৰ ভাড়াঘৰবোৰৰ কথা কৈয়ে আছিল, মায়েতো একদম চপিয়াই দিছিল। এতিয়াই সম্পত্তিবোৰ এৰি দিম নেকি? বাদ দিয়া, বাদ দিয়া এইবোৰ সম্পত্তি সম্পত্তি, এইবোৰ চব হাতৰ মলি। অ সন্ধ্যা, এই পৃথিৱীত কেৱল দুটাহে শব্দ, তুমি আৰু মই। আমি কেঁচা ঘৰত থাকিম, ভগা ঘৰত থাকিম, তথাপি সুখেৰে থাকিম, তেল নিমখেৰে ভাত খাম, দিনটোত এসাঁজেই ভাত খাম, হাঁহি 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 মুখেৰে খাম। মুঠতে এই সম্পত্তিৰ মোহে আমাক এলেং মৰালৈ যোৱাত বাধা দিব নোৱাৰে, নোৱাৰে, নোৱাৰে। কি, কেঁচা ঘৰত মই তেল নিমখেৰে ভাত, তাকো হাঁহি মুখেৰে? নোৱাৰিবা? নাই নাই দে, মই নোৱাৰো। পকা ঘৰতে জন্ম হৈছো, পকা ঘৰতে ডাঙৰ দীঘল হৈছো, ঘৰত সদায় মাছ মাংস থাকে, এতিয়া কেঁচা ঘৰত তেল নিমখেৰে ভাত, নাই নাই নাই, নহ'ব। তাৰ মানে তোমাৰ মোৰ প্ৰতি কোনো প্ৰেম, কোনো ভাল ভাৱ নাই ন? আছে, কিন্তু প্ৰেমৰ লগত ভঙা ঘৰৰ সম্পৰ্ক নাই দেই। তাৰ মানে কাইলৈ মোৰ এনেকুৱা এটা অৱস্থা হ'লে তুমি মোৰ দুখত দুখী হ'ব নোৱাৰিবা? হ'ম, কিয় নহ'ম, কিন্তু কেঁচা ঘৰ, তেল নিমখেৰে ভাত,
শুনক না, বাদ দিও। সন্ধ্যা মেলি দিলু নাও আৰু নোৱাৰো ঘূৰাব, হয় যদি হওক জীৱন মোৰ সম্পত্তিবিহীন, ত্যাগ যদি কৰিব লাগে এই মাটি বাৰী তথাপিও তথাপিও মই লেংমৰা যাত্ৰা কেঞ্চেল নকৰোঁ। এই কিবা ভাওনাৰ সংলাপ যেনহে লাগিছে, একদম বাজে হৈছে দেই। অ, এতিয়া ভাওনাৰ সংলাপে পালা ন, কিন্তু এই সংলাপৰ আঁৰত থকা মোৰ মৰ্ম বেদনাখিনি তুমি নুবুজিলা। তোমাক কিন্তু মই কেতিয়াও এনেকুৱা বুলি ভবা নাছিলো দেই সন্ধ্যা। হ'ব, মই মোৰ যুদ্ধ চলাই যাম, মুঠতে মই জোঁৱাই হিচাপে পাবলগীয়া আদৰ সাদৰ মই হেৰুৱাব নোৱাৰো, বুজিলা? মনত ৰাখিবা কিন্তু। দেহে তেৰি, এই মানুহজনে যে একদম বুজি নাপায় দেই, মইহে মৰিছো এতিয়া। অ শুনকচোন, ও এলজিদা, ও এলজিদা, এলজিদা উঠকচোন, ও এলজিদা। তেৰি, এই ৰাতিখন ঘুমাই থাকোঁতে কিহত দিগদাৰি কৰি থাকাই। এই নহয় ও, ও এলজিদা, বৰ ডাঙৰ কথা এটা আছে ও। এই তোৰ ডাঙৰ কথা ৰাতিপুৱা কলি নহব। নহয়, ৰাতিয়ে ক'ব লাগিব। কি ঠিক, ৰাতিপুৱা আপোনাক ক'বলৈ সময় নহ'বও পাৰে। সময় নহ'ব মানে তই কি যাবি নেকি? এই মোৰ যোৱা কথা বাদ দিয়ক, আপোনাৰহে সময় নহ'ব, পিছত কিয় নকলো কিয় নকলো বুলি কান্দি থাকিব লাগিব। তেৰি কি ক'ব লগা আছে নকা গিয়া? এই কমো কম, সেইকাৰণেতো আপোনাক জগাইছো। বৰ বেয়া কথা এটা আছে। এই কি বেয়া কথা? হয় দুপৰীয়া ইয়ালৈ মানুহ এটা আহিছিলে, ও ইমান ডাঙৰ, ওখ পাখ, আহল বহল, আৰু হাতত এই চাপ, এই চাপ এখন ডেগাৰ লৈ। ডেগাৰ লৈছিল, মোৰ তাতে কি হ'ল? তাতে মোৰ কি হ'ল মানে, ও আপোনাকে বিচাৰিছিলে, মই বোলো ডিউটিলৈ গ'ল, কেতিয়া আহে ঠিক নাই। মোক বিচাৰিছি কোন হেতু? মই সুধিলোঁ, বোলো আপুনিনো কোন, ক'লে তিলোত্তমা গগৈৰ গিৰিয়েক, আপোনাৰ থানাৰ যে কনিষ্টবল। তিলোত্তমাৰ গিৰাক? কিন্তু মোৰ একে কি আছে? যেনেকৈ লক্ষণক জীয়াবৰ কাৰণে হনুমানে পৰ্বত পাহাৰ চলাত কৰি সঞ্জীৱনী বিচাৰি আনিছিল, ঠিক তেনেদৰে বিচাৰিলেহে আপুনিও হয়তো পাব পাৰে এটা ভাড়া ঘৰ। ভাড়াঘৰ আগবঢ়ালে বিস্ক ফার্মৰ টপ গোল বিস্কুটত চীজৰ আসল সোৱাদ, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, গুড নাইট এডভান্স এক্টিভ প্লাছ, স্কাল্প প্লাছ এক্সপার্ট এন্টি ডেন্ড্রফ শ্যাম্পু, খাটেহি গন বাউলি, মিউচুয়াল ফান্ড সহি হে, মুথুট ফাইন্যান্স এইটোয়ে আসল গোল্ড লোন, এয়ারটেল প্রিপেড প্রমিস 448 70 দিনৰ বাবে, ইউনিবিক কুকিজ, হকিন্স হিমালয়া নিম ফেস ওয়াশ, ম্যান ফোর্স কন্ডম, নেসলে মিল্কি বার, লেজ লাভ টু লাভ ইট, ডাইনোসর পেহলি ঝলক করে খুবসুরত আছে, হরলিক্স, লোটাস হোয়াইট গ্লো, ডোরিটস আর বাজাজ ভি।